নলবাৰী জিলাৰ গোবৰাদল গাঁৱৰ পদ্মপাৰা চুবুৰীত অৱস্থিত ঐতিহ্যমণ্ডিত শক্তি পূজাৰ পীঠ গোবৰাদল পদ্মপাৰা শ্ৰীশ্ৰী মা কালী দেৱালয়ত ত্ৰিছ নৱেম্বৰৰ পৰা তিনিদিনীয়া বৰ্ণাঢ্যৰ কাৰ্যসূচীৰে পঁচাশী সংখ্যক শ্ৰীশ্ৰী মা কালী পূজা মহোৎসৱ উদযাপন কৰা হৈছে শেষ নিশা ভক্তবৃন্দৰ পুষ্পাঞ্জলি তিলক ধাৰণ আৰু প্ৰসাদ বিতৰণৰ পিছত প্ৰথম দিনাৰ কাৰ্যসূচীৰ সামৰণি পৰে পৰৱৰ্তী অৰ্থাৎ এক ডিচেম্বৰৰ পুৱা দেৱালয়ত বন্তি প্রজ্বলন কৰাৰ পিছত শাস্ত্ৰপাঠ কৰিব বৰভাগঝাৰীৰ গগন পাটোৱাৰীয়ে দুপৰীয়া স্থানীয় মহিলাসকলৰ দ্বাৰা নাম প্ৰসংগ আবেলি চাৰে তিনি বজাৰ পৰা অসমীয়া গীতৰ আধাৰত একক নৃত্য প্ৰতিযোগিতা অনুষ্ঠিত হ'ব প্ৰতিযোগিতাখনি উদ্বোধন কৰিব কৈঠালকুছি নিবাসী বিশিষ্ট সাংস্কৃতিক কৰ্মী পংকজ ভাগৱতীয়ে নিশা সাত বজাত শুৱালকুছিৰ শংকৰজ্যোতি নাট্য পৰিষদৰ দ্বাৰা নাট্য অভিনয় কৰা হব উদ্বোধন কৰিব বৰদৈচিলা থিয়েটাৰৰ প্ৰযোজক মহম্মদ নজৰুল ইছলামে দুই ডিচেম্বৰৰ পুৱা দেৱালয়ত বন্তি প্ৰজ্বলন কৰাৰ পিছত শাস্ত্ৰপাঠ কৰিব বকুৱা জাৰিৰ ৰত্নেশ্বৰ চৌধুৰীয়ে দুপৰীয়া স্থানীয় মহিলাসকলে নাম প্ৰসংগ কৰাৰ পিছত সন্ধিয়া ছয় বজাত তামুলপুৰৰ দক্ষিণ গান্ধীবাৰীৰ পাঠক ভৱানী ডেকা আৰু টিপাঝাৰ দৰঙৰ পাঠক বিনীতা কলিতা নাথ আৰু তেওঁলোকৰ শংকৰবৃন্দৰ দ্বাৰা নাগাৰা নাম পৰিৱেশন কৰা হব নাগাৰা নাম উদ্বোধন কৰিব ডাংগুৱাৰাৰ প্ৰভাত বৰ্মনে নিশা প্ৰসাদ বিতৰণৰ অন্তত পঁচাশী সংখ্যক পূজা মহোৎসৱৰ সামৰণি পৰিব পূজা মহোৎসৱৰ সকলো কাৰ্যসূচীতে ৰাইজৰ উপস্থিতি সহায় সহযোগিতা পদ্মপাৰা চুবুৰীবাসী ৰাইজে কামনা কৰিছে উল্লেখযোগ্য যে পূজাৰ দিনা আৰু ৰাতিটো চুবুৰীটোৰ সৰুৰ পৰা বৃদ্ধলৈ লঘু নেথাকে ঊনৈশশ ঊনচল্লিশ চন আঘোণ মাহ ঝাৰ কপা ঠাণ্ডা মানে এই সেই সময়ত কবৰদল পদ্মপৰা চুবুৰীত মহামাৰীয়ে দেখা দিছিল এই মহামাৰীৰ পৰা মহামাৰীয়ে এনেকৈ যে প্ৰবল ৰূপ ধাৰণ কৰিছিল প্ৰতিদিনে একোজন মানুহ মৰিছিল আৰু প্ৰবল ৰূপ ধাৰণ কৰাৰ পিছত একেদিনা তিনিজন মানুহৰ মৃত্যু হৈছিল তেতিয়া আমাৰ মানুহখিনিয়ে দাহন কৰিবলৈ যাবলৈ ভয় পাইছিল আৰু ওচৰ চুবুৰীয়াৰ মানুহখিনিয়ে ভয়তে আমাৰ চুবুৰীয়ালৈ অহাটো বন্ধ কৰিছিল আৰু আমাকো ওচৰ চুবুৰী যাবলৈ বন্ধ কৰি দিছিল সেই সময়ত আমাৰ বয়োজ্যেষ্ঠ লোকসকলে এই মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ একগোট হৈ আলোচনা কৰি তামোল পাণ শৰাইৰে মহামীয়াক পূজা এভাগ আগবঢ়াবলৈ তেখেতে তেখেতসকলে মানস কৰিছিল সেই মৰ্মে দেৱী সন্তুষ্ট হ'ল আৰু পিছদিনাৰ পৰাই মানুহ মৰাটো বন্ধ হৈ গ'ল আৰু লগে লগে আমাৰ বয়োজ্যেষ্ঠ লোকসকলে পুনৰ একগোট হৈ আঘোনৰ অমাৱস্যা তিথিতে পূজাভাৱ সম্পন্ন কৰিবলৈ আলোচনা কৰিলে আৰু সেই মৰ্মে পূজাভাৱ সম্পন্ন কৰিলে আৰু কেতিয়াৰ পৰাই আজি পঁচাশী বছৰে আজিলৈকে এই পূজাভাগ সুকলমে চলি আহিছে ইয়াৰ আগতে আমি সোণালী জয়ন্তী বরষল পদ্মপরা সুপুরি রাইজে পূজাভাক অনুষ্ঠিত করেছিলাম তারপর আমি সোণালী বর্ষর পিছত আমি তিনদিনিয়া বর্ণাঢ্য কার্যসূচী আমি সোণালী জয়ন্তী পালন করছিলাম আর আজিলকে বর্ণাঢ্য কার্যসূচীরা এই পূজাভাগ অনুষ্ঠিত আহিছে আর ইয়াত যথেষ্ট মানুষের সমাগম হয় বহু পৰা আমার মানে বিভিন্ন ঠাইরপরা জাতিবিলাক আহে আৰু আমাৰ এই দেৱালয়খনৰ দেৱালয়ত প্ৰথমতে আমাৰ মানে নামটো দেৱালয় নাছিল পঞ্চাছ বছৰ পিছত সোণালী জয়ন্তী বৰ্ষত সেই সময়ৰ সমাজ কল্যাণ মন্ত্ৰী ৰেখাৰাণী বাইদেউ আৰু বহুত কেইবাজনো মন্ত্ৰী এম এল এ উপস্থিত আছিল সোণালী জয়ন্তী বৰ্ষত প্ৰাক্তন সাহিত্যভাৰ সভাপতি কনকচন ডেকা উপস্থিত আছিল গংগাশাস্ত্ৰীৰ উপস্থিত আছিল আৰু বহুত গণ্যমান্য লোক উপস্থিত আছিল তেখেতসকলৰ উপস্থিতিত সমাজ কল্য দেখা নিল বাইদেৱে আমাৰ এই মানে মা কালী দেৱালয়খনৰ নামটো তেখেত আনুষ্ঠানিকভাৱে মানে ঘোষণা কৰে আৰু তেতিয়াৰ পৰা আজিলৈকে আমাৰ এইখন মা কালী দেৱালয় নামে পৰিচিত হৈ আহিছে ইয়াৰ পিছত আমি সোণালী জয়ন্তী বৰ্ষৰ পিছত আমি পদ্মবাৰা চুবুৰী ৰাইজে অকলে বুজাখন দিব লগা হোৱা নাই এই অঞ্চলসকলৰ ৰাইজে আমাক সহায় কৰে বিভিন্ন ধৰণে প্ৰতিমা নাগ্ৰা নাম যাত্ৰাবাৰ্টী টকা পইচা সকলো ধৰণে আমাক সহায় কৰি আহিছে আৰু আমি এতিয়া বৰ্তমান এই পূজা ভাগ আমার পদ্মবর শিবপুরি নক এই আঞ্চলিক ভিত্তিক আমি সার্বজনীন হিসাবে আমি এই মানে ভাগ অনুষ্ঠিত করে আছো ও আমার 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 পদ্মবুর শিবুরীর মানুষ মানে যাওয়া নিশা আমার পূজার মানে ভাত খায় আর পূজার দিন তো আর পূজার রাতে সব মানুষ লোনে থাকে আর কি আমার সবছরের লড় এটাইও অর্দিনা ঘর মাকক ভাত পুজে কিন্তু পূজার দিনা তেখেতসকলে ভষ লগা বুলি নকয় আৰু যথেষ্ট মাহিত্ব আছে আমাৰ এতিয়া বৰ্তমান আমি আমাৰ দেৱালয়ৰ মাহালিক আমি জাগ্ৰতাৰ পাছত থকা বুলি ভাবোঁ আৰু প্ৰতিবছৰে আমাৰ মানে কিবা অফুচি হ'লে কিবা হেৰি হ'লে আৰু আমাক তাৰমানে বহুত তেখেতে আমাক দেখুৱাই দিয়ে আনকি আমাৰ পাঁচ কেজিজনৰ দাঁখনেদি পাঠা এটা কাটাৰ পিছতো তাৰমানে কাটা নাযায় এনেকুৱা প্ৰমাণে আমাক মায়ে দেখুৱাই দিছে আৰু এবছৰ কি হৈছিলে এটা কোমোৰা সাধাৰণ কোমোৰা এটা কোমোৰা এটা ঠাইতেও কটা যোৱা নাছিল বহুত আমাৰ মানে আমাৰ দেৱালয় মা জাগ্ৰত আমি বহুত আমাক তেখেতে আমাক হেৰি দিছিল প্ৰমাণ দেখুৱাই দিছিল সেয়েহে আমাৰ মানুহখিনি বহুত ভক্ত সহকাৰে ভক্তি সহকাৰে এই পূজা আমাক অনুষ্ঠিত আজিলৈকে কৰি আহিছোঁ এইবাৰ পঁচাশী বছৰত ভৰি দিছে আমি পঁচাশীতম পূজা মহোৎসৱ এইবাৰ আমি পালন কৰিছোঁ অসম আদিত্য নলবাৰী এন কে এছ হোণ্ডাইলৈ স্বাগতম নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ জিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এনগেজ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি পলি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে এন কে এস হুন্ডাই ডিলারে কাস্টমার সকলের সুবিধার্থে মোবাইল সার্ভিস ভ্যানোর ব্যৱস্থা ৰাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলে্সিং টায়াৰ প্রেসার চেক লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এস লৈ আহক আৰু সুবিধাসমূহ গ্রহণ কৰক